অবশেষত প্ৰকাশ পালে 2023-24 বৰ্ষত PMEY চৰকাৰী ঘৰৰ ডিজাইন। তাৰ লগতে PMEY চৰকাৰী ঘৰৰ বৰ্তমান 2023 বৰ্ষত কেনেকৈ বনাব লাগিব আৰু তাৰ লগতে আপোনালোকৰ আগৰ যিখন ডিজাইনটো আছিলে চেমে হ'বনে ব্লেক ধৰণৰ বনাব লাগিব। যদি আপোনালোকৰ চেম হয় তেনেখাতত কেনেকৈ বনাব আৰু যদি আপোনালোকৰ নতুনকৈ বনাব লাগে তেনেখাতত কেনেকৈ বনাব নিশ্চয় আপোনালোকক সম্পূৰ্ণকৈ ষ্টেপ বাই ষ্টেপ দেখাম। স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিব বিয়ৰ্স। তেন্তে বলক তাৰ লগতে এইবাৰ PMEY 2023-24 বৰ্ষত কিমান টকাৰ গড় প্ৰদান কৰিব চৰকাৰে নিশ্চয় জানিবলগীয়া ইচ্ছা থাকিলে ভিডিঅ'টি স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিব। ডিয়াৰ বিয়ৰ্স, আপুনি প্ৰথমতে আপোনালোকৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব। অ'পেন কৰাৰ পিছত আপুনি চাৰ্চ কৰি দিব PMEY.NIC.IN। এইখিনি লিখি আপুনি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে দেখা পাব আপোনালোকৰ ওচৰত পেজটো খুলি খাই যাব। এতিয়া চাওক ওপৰত দেখা পাব থ্ৰী ডট ক্লিক কৰিব। কৰাৰ পিছত তলত স্ক্ৰলন কৰি দেখা পাব ইয়াতে ডেস্কটপ চাইড ক্লিক কৰি দিব। ডিয়াৰ ভিউৱাৰ্ছ, ভিডিঅ'খনৰ মূল কথালৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰত এখন সৰু ৰিকুৱেষ্ট। যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে ক্ষেত্ৰত এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে মোৰ চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰি ৰাখিছে তেনে ক্ষেত্ৰত আপোনালোকক বহুতো বহুতো ধন্যবাদ। তেন্তে বলক এতিয়া আপুনি তলত স্ক্ৰলন কৰিব। আপোনালোকৰ সুবিধাৰ্থে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এইখন পেজৰ লিংকটো দি থ'ম। সেইখন লিংকত ক্লিক কৰিলে আপোনালোকে ডাইৰেক্ট এইখন পেজত আহি পৰিব। এতিয়া চাওক ইয়াতে এটা অপশ্যন দেখা পাইছে এনালাইজড ড্যাশবোর্ড, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ লগে লগে ৱেইট কৰিব। ড্রাইভার্স ৱেইট কৰাৰ ফলত দেখা পাব আপোনালোকৰ ওচৰত সম্পূৰ্ণকৈ এটা ড্যাশবোর্ড ওলাই যাব প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ। এতিয়া চাওক আপোনালোকৰ ওচৰত সম্পূৰ্ণকৈ এনেকুৱাকৈ আহি গৈছে ফিজিকেল প্ৰগ্ৰেছ PMEY ড্যাশবোর্ড। এতিয়া চাওক তলত ইয়াতে ফাইনেন্সিয়েল প্ৰগ্ৰেছ, ইয়াতে ক্লিক কৰিব। যেতিয়া ইয়াতে ক্লিক কৰিব দেখা পাব সম্পূৰ্ণ কি কিন্তু আপোনালোকে ইয়াতে অহা নাই। তাৰপিছত ইয়াতে পাৰ্মানেণ্ট ৱেইট লিষ্ট, ইয়াতে ক্লিক কৰিব। ইয়াতে চাব আপোনালোকে এইটো অহা নাই। তাৰপিছত ইয়াতে আপোনালোকৰ ওপৰত চাব ইয়াতে কনভাৰ্চনছ এণ্ড আদাৰ, ইয়াতে ক্লিক কৰি দিব। ইয়াতো একো নাহে। এতিয়া চাব ফিজিকেলি প্ৰগ্ৰেছ, ইয়াতে কিন্তু আপোনালোকে একো নাহে। ডিয়াৰ ভিউৱাৰ্ছ, আপোনালোকৰ যিখন চৰকাৰী ঘৰ জাষ্ট ৱেইট কৰিব দেখা পাব আপোনালোকৰ ওচৰত এনেকুৱা কিন্তু অলপমান লোডিং ল'ব। লোডিং লোৱাৰ পিছত নিশ্চয় আপোনালোকৰ ওচৰত আৰু এটা ফৰ্ম খুলি গৈ যাব, নিশ্চয় আপোনাক চাই থাকিব, আপোনালোক দেখাম। ডিয়াৰ ভিউৱাৰ্ছ, আপোনালোকে দেখা পাইছে ইয়াতে মই কিন্তু বহু সময় ৱেইট কৰি আছোঁ কিন্তু এতিয়ালৈকে ইয়াতো নতুনকৈ আপোনালোকৰ যিখন লিষ্ট ঘৰৰ সেইখনে কিন্তু এতিয়ালৈকে প্ৰকাশ হোৱা নাই। তাৰপিছত ইয়াত আপোনাৰ ফাইনেল প্ৰগ্ৰেছ, এইখন কিন্তু আপোনালোক সকলোখিনি প্ৰগ্ৰেছত আছে। তাৰপিছত ফিজিকেল, এইখনো কিন্তু প্ৰগ্ৰেছত আছে। এনেকুৱা কিন্তু আপোনাৰ নতুনকৈ প্ৰকাশ হোৱা নাই। যেতিয়া প্ৰকাশ হ'ব তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ ইয়াৰ মাধ্যমত সম্পূৰ্ণকৈ চাব পাৰিব। ডিয়াৰ ভিউৱাৰ্ছ, আপোনালোক সম্পূৰ্ণকে কিন্তু দেখাই দিলোঁ। চাব ইয়াতে নতুনকৈ যিখন অপশ্যনটো আহিছে আপোনালোকৰ ইয়াৰ পৰা কিন্তু সম্পূৰ্ণকৈ চাই ল'ব পাৰিব PMEY চৰকাৰী ঘৰৰ সম্পূৰ্ণ প্ৰচেছটো। চাওক তলত দেখা পাব আপোনালোকে ইয়াতে কিন্তু নতুনকৈ এটা ছিষ্টেম এড কৰি দিয়া হৈছে এনালাইজড ড্যাশবোর্ড। যেতিয়া আপুনি ইয়াতে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে কিন্তু সম্পূৰ্ণকৈ আহি যাব। এইবাৰ কিন্তু আপোনালোকৰ চৰকাৰী ঘৰটো লাভ কৰিব পাৰিব আৱাজ প্লাছ। আৰু আপোনালোকৰ আগত যিবিলাক ঘৰ লাভ কৰিছিলে প্ৰধানমন্ত্ৰী আৱাস যোজনা, এইবাৰ কিন্তু আপোনালোকে এইখিনি ঘৰ নাপায়। এইবাৰ কিন্তু নতুনকৈ আপোনালোকে লাভ কৰিব পাৰিব আৱাস প্লাছ। আৰু এই ঘৰখিনি কিন্তু আপোনালোকে নতুনকৈ এনালাইজড ড্যাশবোর্ডত দিয়া হৈছে, আপুনি কিন্তু সম্পূৰ্ণকৈ চাব পাৰিব। ডিয়াৰ ভিউৱাৰ্ছ, ইয়াতে দেখা পাইছে কিন্তু সম্পূৰ্ণকৈ সকলোখিনি পাব্লিছ হোৱা নাই। নিশ্চয় আপোনালোকক একমাহ অথবা দুই মাহৰ পিছত কিন্তু এইখন নতুনকৈ পাব্লিছ হৈ যাব। নতুনকৈ এটা ছিষ্টেম এড কৰি দিয়া হৈছে যিটো আপোনাক সম্পূৰ্ণকৈ দেখাই দিলোঁ। আৰু এইখনত যেতিয়াই পাব্লিছ হ'ব সকলোখিনি ডিটেইলছ চাব ইয়াতে। পাৰ্মানেণ্ট ৱেইট লিষ্ট, ফাইনেন্সিয়েল প্ৰগ্ৰেছ, তাৰপিছত ফিজিকেল প্ৰগ্ৰেছ সম্পূৰ্ণ কিন্তু আপোনালোকৰ এতিয়ালৈকে অহা নাই। যেতিয়া আহিব চাব ইয়াতে কিন্তু আপোনালোকৰ সম্পূৰ্ণকৈ লিষ্টটো আহি যাব। এতিয়া কিন্তু এইখন চলি আছে কিন্তু এতিয়ালৈকে লিষ্টটো অহা নাই। যেতিয়া আপুনি নিশ্চয় আপোনালোকক আৰু এটা ভিডিঅ' বনাই জনাই দিম যে আপোনালোকে কেনেকুৱাকৈ চৰকাৰী ঘৰৰ লিষ্টটো চাব আৰু আৱাস প্লাজৰ, আৰু আৱাস প্লাজৰ ঘৰ কিন্তু এইবাৰ নতুনকৈ 2023 বৰ্ষৰ পৰাই আৰম্ভ হৈ যাব। আপোনালোকে সকলোৱে জানে যিসকল PMEY অথবা যিহেতু চৰকাৰী ঘৰ আছিলে সেইখিনি কিন্তু 2022 বৰ্ষৰ আগতে কমপ্লিট হ'ব বুলি ঘোষণা কৰিছিলে চৰকাৰে, যে 2022 বৰ্ষৰ আগতে কমপ্লিট কৰি দি দিব। কিন্তু যিসকল ব্যক্তিৰ জিঅ'টেক কৰা চৰকাৰী ঘৰৰ কামটো এতিয়ালৈকে শেষ হোৱা নাই, সেইঘৰে কিন্তু অতি সোনকালে শেষ হৈ যাব। আৰু এতিয়াই কিন্তু আপোনালোকৰ PMEY চৰকাৰী ঘৰটো লাভ নকৰে, এইবাৰ কিন্তু আৱাজ প্লাছ চৰকাৰী ঘৰ লাভ কৰিব। ডিয়াৰ ভিউৱাৰ্ছ, আজিৰ মূল ভিডিঅ'খনত আপোনালোকে এইখিনি ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। নেক্সট ভিডিঅ'ত আহি আছে আপোনালোকৰ আৱাজ প্লাছ চৰকাৰী ঘৰটো কেনেকুৱাকৈ বনাব লাগিব আৰু আপোনালোকৰ ডিজাইনটো কেনেকুৱাকৈ এইবাৰ দিব লাগিব আৰু তাৰ লগতে কিমান টকাৰ লাভ কৰিব পাৰিব আৱাস প্লাছ চৰকাৰী ঘৰটোৰ।